এগৰাকী প্ৰাক্তন আৰক্ষী বিষয়াৰ প্ৰশংসনীয় পদক্ষেপ গণিত শিক্ষকৰ ৰূপত প্ৰাক্তন আৰক্ষী সঞ্চালক প্ৰধান ৰাজ্যৰ প্ৰাক্তন আৰক্ষী সঞ্চালক প্ৰধান মুকেশ সাহাৰ প্ৰশংসনীয় পদক্ষেপে দেখুৱাইছে আদৰ্শ দীৰ্ঘকাল চাকৰি জীৱনৰ ব্যস্ততাৰ পিছত এক নতুন ৰূপত দেখা গ'ল প্ৰাক্তন আৰক্ষী সঞ্চালক প্ৰধানগৰাকীক মহানগৰীৰ সোণাৰাম উচ্চতৰ মাধ্যমিক বিদ্যালয়ত প্ৰতিদিনে দ্বাদশ শ্ৰেণীৰ এগৰাকী গণিত শিক্ষক হিচাপে পাঠদান কৰি আহিছে মুকেশ সাহায় অৱসৰৰ পিছতে শিক্ষক হিচাপে আত্মপ্ৰকাশ কৰা প্ৰাক্তন আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে দাঙি ধৰিছে আদৰ্শ সমস্যা মানেই সমালোচনা নহয় হাতে কামে কৰি আদৰ্শৰ পথ দেখুৱাইছে প্ৰাক্তন আৰক্ষী সঞ্চালক প্ৰধান মুকেশ সাহায় গুৱাহাটীৰ সোণাৰাম হাইস্কুল উচ্চতৰ মাধ্যমিক বিদ্যালয়ত প্ৰত্যেক দিনাই দ্বাদশ শ্ৰেণীত গণিত বিষয়ে পাঠদান কৰি আহিছে প্ৰাক্তন আৰক্ষী সঞ্চালক প্ৰধান মুকেশ সাহায় চাকৰি জীৱনৰ সময়ছোৱাত প্ৰায়ে বিদ্যালয়খনৰ সৈতে জড়িত থকা মুকেশ সাহায়ে অৱসৰৰ পিছতে ইচ্ছা কৰিছিল বিদ্যালয়খনত শিক্ষকতা কৰাৰ যিদিনাখন তেওঁ ৰিটায়াৰ কৰিব সেইদিনাখনেই খবৰ লৈছে যে এমাহৰ কাৰণে মই তাত কাম কৰিব পাৰিম বোলো ছাৰ আহক মই ক'লোঁ 7 তাৰিখৰ পৰা আমাৰ ক্লাছ আৰম্ভ হ'ব আপুনি আহক 7 তাৰিখৰ দিনাখন আহিলে ছাৰ আহি সেইদিনাখনৰ পৰা এতিয়া ৰেগুলাৰ 1 ঘণ্টা 1 ঘণ্টা 15 মিনিট ক্লাছটো কৰি আছে মোৰ এনেকুৱা লাগিছে যেন এজন অংকৰ শিক্ষকে ৰিটায়াৰ কৰি আহি পেলাই যেন এইটো ক্লাছ কৰিছে তেনেকুৱা লাগিছে মানে 7 মে'ৰ পৰা সোণাৰাম উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ এগৰাকী শিক্ষক হিচাপে স্বইচ্ছাই সেৱা আগবঢ়াই আহিছে প্ৰাক্তন আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে প্ৰচাৰ মাধ্যমৰ পৰা আঁতৰত থাকি নিৰ্লসভাৱে সেৱা আগবঢ়োৱা মুকেশ সাহায় ডাঙৰীয়াৰ এই সেৱা সকলোৰে বাবে আদৰ্শ সততে চৰকাৰী বিদ্যালয়ক সকলোৱে সমালোচনা কৰি আহিছে কিন্তু কোনোদিনেই হয়তো তেখেতৰ দৰে বিদ্যালয়সমূহত সেৱা আগবঢ়াবলৈ কোনো নাযায় সকলোৱে যদি এনেদৰে ওলাই আহিলহেঁতেন চৰকাৰী বিদ্যালয়সমূহৰ আজি জয় জয় মই মই অৱস্থা হ'লহেঁতেন কেমেৰাত সুশান্ত দাসৰ সহযোগত বিষ্ণু শইকীয়া নিউজ 18 অসম নৰ্থ ইষ্ট